Hello friends, Sangeeta's blogger অন্যটা নতুন ভিডিওৰ মাজলৈ মই সংগীতা দিহিঙে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ বাবে লৈ আহিছো পুৰা পটল আৰু জিকাৰ এটা খুবেই টেস্টি চাটনি ৰেচিপি আশা কৰো আপোনালোকে আজি এই ৰেচিপি ভিডিওটো সম্পূৰ্ণকৈ চাব আৰু হেকত কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব যে মোৰ আজিৰ এই ভিডিওটো আপোনালোকক কেনেকুৱা লাগিল আৰু ভিডিওটো চাই ভাল লাগিলে লাইক কমেন্ট আৰু শেয়ার কৰিব লগতে জি হকল আজি মোৰ চেনেলটোলৈ নতুন কৈ আহিছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাখতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব তেতিয়া হলে আহকচোন ফ্রেন্ডস আজিৰ ভিডিওটো আৰম্ভ কৰো এয়া মই লৈছো তিনিটা পটল এটা ভুত জলকিয়া এটুকুৰা আদা আৰু এটা নহৰু এয়া পটল তিনিটাৰ ওপৰৰ বাকলিটো সুচি লৈ ভালদৰে ধুই মেলি পৰিষ্কাৰ কৰি লৈছো তাৰ পাছত আদা টুকুৰা বাকলিও গুচাই লোৱা হৈছে আৰু নহৰুটোৰ ওপৰৰ মানে এক্সট্ৰা বগা বাকলিখিনিও গুচাই লৈছো আৰু এটো লৈছো এটা কুমলীয়া জিকা জিকাটো জুইত পুৰি ল'ব লাগিব আনফালে জুহালৰ জুই চৌকাতে এখন কেৰাহি পাতি তাতে এতিয়া পটলকেইটা আদা টুকুৰা আৰু নহৰুটো দি দিছোঁ এইখিনি শুকানকৈ ৰোষ্ট কৰি ল'ব লাগিব মানে তেতিয়া চাটনিখনৰ এটা খুবেই ধুনীয়া স্মকি ফ্লেভাৰ এটা আহে খাই খুবেই ভাল লাগে আৰু আনফালে জিকাটো মই জুইতে পুৰি ল'ম এতিয়া মই পটলকেইটা লুটিয়াই ল'ম আৰু এয়া দেখিছেনে এটা ছাইড অলপ এনেকুৱা পুৰাৰ নিচিনা হৈছে আৰু নহৰুটো আৰু আদা টুকুৰা লুটিয়াই ল'ম সাৱধানেৰে পটলকেইটা ফ্ৰাই কৰি লৈও চাটনি বনাব পাৰি কিন্তু মই আজি এনেকৈয়ে কেৰাহীত ৰোষ্ট কৰি লৈছোঁ তেতিয়া চাটনিখনৰ খুবেই ধুনীয়া স্মকি ফ্লেভাৰ এটা আহে মই খুবেই ভাল পাওঁ তেতিয়া আৰু এইখিনি পটলখিনি দেখিছে নহয় এনেকুৱা পুৰা পুৰা নিচিনা স্পট হৈ গৈছে আৰু জিকাটো যে মই জুইত পুৰি লৈছিলোঁ কিন্তু কেমেৰাটো অফ হৈ থকাৰ কাৰণে দেখাব নোৱাৰিলোঁ তাৰ বাবে মই দুখিত আৰু এয়া নহৰুটো আৰু আদা টুকুৰাও এনেকুৱা পুৰাৰ নিচিনা স্পট হৈছে আৰু জলকীয়াটো যে মই গোটেইটো নিদিওঁ তাৰে এয়া এটুকুৰাহে ব্যৱহাৰ কৰিছোঁ আৰু এয়া এঠাল নৰসিংহৰ পাত লৈছোঁ এতিয়া মই মিক্সি বাতি এটা লৈ লৈছোঁ আৰু তাতে আটাইখিনি ইনগ্ৰিডিয়েণ্টছ মানে পটলকেইটা পুৰি লোৱা জিকাটো আদা নহৰু জলকীয়া টুকুৰা আৰু নৰসিংহৰ পাত কেইখিলাও দি দিম এতিয়া ইয়াতে সোৱাদ অনুযায়ী নিমখ অকণমানো মই দি দিছোঁ ইয়াতে মই পানী ব্যৱহাৰ নকৰোঁ কাৰণ জিকাৰ পৰা পানী ওলাবই সেইকাৰণে এতিয়া হাফৰখন মাৰি লৈছোঁ আৰু এইখিনি এতিয়া মই পেষ্ট বনাই ল'ম আৰু এয়া মই হাফৰখন খুলি দেখাই দিছোঁ আপোনালোকক আমাৰ স্মোকড জিকা পটলৰ চাটনি ৰেডি হৈ গৈছে গৰম গৰম ভাত ৰুটি আৰু পৰঠাৰ সৈতে এনেকুৱা চাটনিৰ জুতি লৈ খুবেই ভাল লাগে এতিয়া মই চাটনিখিনি মিক্সিৰ পৰা এটা বাতিলৈ উলিয়াই লৈছোঁ তাৰপাছত এটুকুৰা নেমু ইয়াতে মই চেপি দিছোঁ চাটনিত নেমু ৰস দিলে খাবলৈ আৰু বেছি টেষ্টি হয় নেমু ৰস চেপি দিয়াৰ পাছত এতিয়া মই চাটনিখিনি এখন চামুচৰ সহায়ত মিহলাই দিছোঁ যাতে নেমু ৰসখিনি ধুনীয়াকৈ মিলি যায় চাটনিৰ লগত তাৰপাছত ওপৰতে এটা মই ভোট জলকীয়া দি সজাই দিছোঁ আৰু আমাৰ পটল আৰু জিকাৰ চাটনি ৰেডি আপোনালোকে বাৰু মোৰ আজিৰ এই চাটনি ৰেচিপিটো কেনেকুৱা পালে ফ্ৰেণ্ডছ যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই টেক কেয়াৰ